Hello everyone. Hope all you are doing well. Or prakhando korbo. Aru bortoman moi goi asu Dhemaji obhimukhe. Amguri pura Dhemaji obhimukhe moi ahi asu aru eya batot bogibil bridgeot moi roi pelai okonman iar poribektu sabole chesta korisu sundor poribek bandupot bihal brahmotor jolaraki apunke sabo pare ei bogibil bridgeor bikhe nukuna mono kunu nai sokoloi jane. আর আজি মানে বিশেষ কথা কবর কারণে আপনাদের সম্মুখত আহিছো এটা এটা বিশেষ কথা কবলে মন গৈছে এতিয়া মনত ভাবটো আহিলে কারণে জানাব বিচাৰিছো আপোনালোক আপোনালোকে গতুকুলা সম্পর্কে জানে গতুকুলা শুনিছে নাই শুনা তার বৈজ্ঞানিক নাম হল মোর যদি ভুল হোৱা নাই সেন্টেলা এসিয়াটিকা এতিয়া মনত পৰিছে নেকি পৰ কি হ'ব পাৰে নাই পৰা আৰু এটা ক্লু দিছো এই গতুকুলা নামৰ যিটো বনৌষধি জীৱিত গছ এইটো আমাৰ পিৰালীৰ চুকত পোৱা যায় আমাৰ বাৰীৰ চুকত পোৱা যায় সৰু সৰু ধাপত সৰু সৰু পাতৰ এবিধ গছ যিটো মানুহৰ স্বাস্থ্যৰ কাৰণে বিৰাট উপযোগী আপোনাৰ হয়তো আপোনাৰ মনত আছে আপোনাৰ যেতিয়া পেটৰ অসুখ হৈছিল সৰুতে বা এতিয়া হ'লেও আপোনাৰ আইতা বা আপোনাৰ মায়ে আপোনাক সেইটো খুন্দি খুন্দি হয়তো তাৰ ৰসটো আপোনাক খুৱাইছিল দুপৰে হয়তো মায়ে টেঙা আঞ্জা এখন বনাইছিল হয়তো সেই বিশেষ বনৌষধিজোপাৰে গতুকুলা সেন্টিলা এছিয়াটিকা মনত পৰিছে নাই পৰা মই কৈছো শুনক মানিমুনি আমি সকলোৱে জানো মানিমুনি পেটৰ কাৰণে সাংঘাতিক উপকাৰী আমি সকলোৱে জানো মানিমুনি পেটৰ কাৰণে সাংঘাতিক উপকাৰী যাক গতুকুলা বুলি কোৱা হয় যাৰ বৈজ্ঞানিক নাম হ'ল সেন্টিলা এছিয়াটিকা যদি মোৰ ভুল হোৱা নাই এবাৰ গুগলত আপোনালোকে চাৰ্চ কৰি ল'ব আৰু পেটৰ কাৰণে ভাল গেষ্ট্ৰো ইনটেষ্টাইনেল ডিজিজৰ কাৰণে ভাল মানিমুনি আমি সকলোৱে জানো মেমৰিৰ কাৰণে ভাল মেমৰি এনহান্সমেণ্টত ই যথেষ্ট সহায় কৰে ব্ৰেইনৰ কাৰণে ভাল লগতে আটাইতকৈ ভাল কথাটো হ'ল এতিয়া আজিৰ যুগত মানুহৰ যি ষ্ট্ৰেছ ফিজিকেল ষ্ট্ৰেছ মেণ্টেল ষ্ট্ৰেছ ইম'চনেল ষ্ট্ৰেছ ষ্ট্ৰেছ লেভেল বেলেঞ্চত বেলেঞ্চ কৰাত এই গতুকুলাই সহায় কৰে গাড়ী গৈ আছে ভালকৈ নুশুনিব পাৰে সেইকাৰণে মই ৰিপিট কৰিছোঁ ষ্ট্ৰেছ লেভেল মেণ্টেল ষ্ট্ৰেছ ফিজিকেল ষ্ট্ৰেছ ইম'চনেল ষ্ট্ৰেছ ছ'চিয়েল ষ্ট্ৰেছ বিভিন্ন ধৰণৰ ব্যক্তিগত প্ৰফেচনেল লাইফত হওক পাৰ্চনেল লাইফত হওক মানুহ আজিকালি সাংঘাতিক ষ্ট্ৰেছৰ সন্মুখীন হৈ আছে আৰু গতুকুলা মানে মানিমুনিয়ে এই ষ্ট্ৰেছটো মেনেজ কৰাত সহায় কৰিব পাৰে মষ্ট ইম্পৰ্টেণ্ট থিং আটাইতকৈ ডাঙৰ কথা আজি কিছুদিনৰ আগতে মই এটা ৰিচাৰ্চ এখন ৰিচাৰ্চ পেপাৰ পঢ়িছিলোঁ তাত মই গম পঢ়িছিলোঁ যে মানিমুনিত এটা বিশেষ উপাদান আছে যিটো উপাদানে ৰেটিনাত ৰেডস্পিন নামৰ এটা ইনগ্ৰেডিয়েণ্ট প্ৰডিউচ কৰাত সহায় কৰে যি ৰেটিনা ভালে ৰখাত সহায় কৰে শব্দটো হয়তো মোৰ ভুল হ'ব পাৰে ৰেডস্পিন শব্দটো বিজ্ঞানৰ লগত জড়িত মই বিজ্ঞানৰ ছাত্ৰ নহয় ঠিক মোৰ মনলৈ অহা নাই তেনেকুৱা ধৰণৰ এটা শব্দ আছিলে এই বিশেষ চকুৰ ৰেটিনাৰ কাৰণে উপযোগী এটা বিশেষ উপাদান তৈয়াৰ কৰাত এই মানিমুনিয়ে সহায় কৰিব পাৰে গতিকে আমি গম পালোঁ যে মানিমুনি স্বাস্থ্যৰ কাৰণে কিমান উপকাৰী কিন্তু সদায় মানিমুনি আপুনি মই খাওঁ তো আপুনি মনত পেলাওকচোন আপুনি লাষ্ট মানিমুনিৰ জোলখন কেতিয়া খাইছিল আপুনি মনত পেলাওকচোন লাষ্ট আপোনাৰ মায়ে হয়তো আপোনাক কেতিয়া খুন্দি খুন্দি মানিমুনি খাবলৈ দিছিলে মনত পৰিছে হয়তো নাই পৰা কাৰণ বহুত দিন আমি মানিমুনি খাবলৈ পোৱা নাই আৰু আজিকালি আমাৰ যি চহৰীয়া যিটো সভ্যতা যিবোৰ জেগাত আমি থাকোঁ তাত হয়তো মানিমুনি আমি বিচাৰি নাপাবও পাৰোঁ আৰু আমাৰ আজি লাইফষ্টাইলটো প্ৰায় সলনি হৈছে গতিকে এনেকুৱা ধৰণৰ বনৌষধিৰ পৰা আমি আমাৰ প্ৰকৃতিৰ পৰা আমি অকল নিজকে বিচ্ছিন্ন কৰি ৰখা নিচিনা অনুভৱ হৈছে কিন্তু এটা কথা আমি মানিবই লাগিব যে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ হেল্থ আপুনি এইটো নুই কৰিব নোৱাৰে কিন্তু যদি 120 mg সমৃদ্ধ মানিমুনিৰ ৰস সমৃদ্ধ এটা যদি টেবলেট এটা যদি ছাপ্লিমেণ্ট আপোনাক কোনোবাই প্ৰভাইড কৰে আপুনি ইমানবোৰ গুণ জনাৰ পিছত আপুনি নোকোকে থাকিব পাৰিব যদি সেই মানিমুনি সমৃদ্ধ 120 mg মানিমুনিৰ ৰস সমৃদ্ধ এটা টেবলেট যদি আপোনাক মানুহে প্ৰভাইড কৰে পিয়'ৰলি অৰ্গেনিক এটা চাৰ্টিফাইড ফাৰ্মত প্ৰডিউচ কৰা মানিমুনিৰ পৰা যদি কোনোবাই এটা টেবলেট প্ৰদান কৰে আপুনি নোকোকে থাকিব পাৰিব কাৰণ আপুনি অলৰেডি গম পাইছে যে স্বাস্থ্যৰ কাৰণে কিমান প্ৰয়োজন য়েছ মাই ডিয়াৰ ফ্ৰেণ্ডছ নিউট্ৰেলাইট ইজ ব্ৰিঙিং ফৰ ইউ ডেইলি প্লাছ আমি অলৰেডি জানো নিউট্ৰেলাইট ডেইলি য'ত 12-13টা ভিটামিন 11টা মিনাৰেলছ থাকে আমি বহু দিনৰ পৰা এইটো ব্যৱহাৰ কৰি আহিছোঁ 13টা ভিটামিন 11টা মিনাৰেলছ শৰীৰৰ বাবে অতি প্ৰয়োজনীয় শৰীৰৰ বাবে এই 13টা ভিটামিন 11টা মিনাৰেলছৰ লগত ডেইলি প্লাছ বুলি নতুনকৈ এটা নতুন ফৰ্মেট আহিছে নতুন ফৰ্মত আহিছে নিউট্ৰেলাইট ডেইলি প্লাছ য'ত এই ভিটামিন মিনাৰেলছৰ উপৰিও লগত গতুকুলা মানে মানিমুনি আপোনাৰ কাৰণে এটা
লগত আহিছে কেতিয়া এই গোটেইখিনি যিখিনি ভিটামিনছ মিনাৰেলছ মানিমুনি এল্ডাৰবেৰি ইতিমধ্যে বিভিন্ন আৰু বেলেগ দুই চাৰিটা বেৰিজ মই পাহৰিছোঁ নামকেইটা এই গোটেই বস্তুকেইটা এটা টেবলেটত সমৃদ্ধ হৈ আহিছে এটা খাব পাৰে আপুনি গতিকে ইমানতে মই শেষ কৰিছোঁ আজি মোৰ ভিডিঅ'টো মই ধেমাজি যাব লাগে পুনৰ লগ পাম থেংক ইউ।